नमस्कार बीनास किचन आपनलोग स्वागत जानाइछो। मैं आज साउथ इंडियन डिश इडली बनाय आपनलोग देखुआम। रेसिपी तो जाते दीघल नहय तार बाबे मैं सकलोखिनि रेडी करि थय दिसु। इडली कारणे मैं दुकाप चाउल लैछो आरो एक कप बाकलि नथका माटि दालि लैछो। चाउल दुगुण आरो माटि दालि तार आधा ভাল ধৰণে ধুই 4 ঘণ্টা ভিজাই থৈ দিছো। ভিজাই থোৱাৰ পিছত হেখিনি খুন্দি লৈ মই হেখিনি আকো 5 ঘণ্টাৰ কাৰণে ৰাখি দিছো। ৰাখি দিয়াৰ পিছত মোৰ এখিনি পেষ্ট ৰেডি হৈ গৈছে ইডলি কাৰণে। এ আপোনালোকে চাই লওক। এতিয়া মই ইডলিখিনি বনাই দেখুৱাম। ইডলি বনাবৰ কাৰণে ইডলি হাসত মই অকণমান তেল হানি লৈছো। এতিয়া মই পেষ্টখিনি দি গৈছো। আপোনালোকে মন কৰিব পেষ্টখিনি যাতে সম্পূৰ্ণ ভৰ্তি কৰি নিদিয়ে, কাৰণ ইডলিটো অলপ ফুলি যাব। মোৰ এটলু ইডলি সেন रेसिपीटो दीघर नहबर कारणे मैं पानीखिनि गरम करि लैछु। एति उतल आहिले एतिया मैं इडली स्टेनटो हासखिनि दि दिम। एतिया ढाकुन मारि मैं 5 मिनिटर कारणे राखि दिसु। पाँच मिनिट होइ गैछे। এতিয়া মই চেক কৰি লৈছো। লাগি ধৰা নাই, গতিকে আমাৰ ইডলিখিনি ৰেডি হৈ গ'ল। এইখিনি মোৰ ইডলি হৈ গ'ল। তাৰ কাৰণে মিলাকৈ মই সাম্বাৰ আৰু জি এইখিনি বাদামৰ চাটনি, সেইখিনি মই আগৰ ভিডিঅ'তে দেখাই দিছোঁ। আপোনালোকে যদি ভাল পায় লাইক শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিবলৈ যেন নাপাহৰে। ধন্যবাদ।